Hello guys, swagatam jana aisu mor channel or oinota video lo. Aji ami roomot thoka amar mane amar ami jam tar pakhol thoka ruhiya jabo mulok dekha ruhi dekhiye rakha pray. Ruhiya ta botahatro swali jabo. Ami aji khor pothar park lo jam. Aji loke jua nai baro pratham jam kenuka hoy saunge apnalok ko dekham sai thakibo. Dekho guys, hope thale ha rasta ki ma. My mindset. Like bago yase. I got a pagal chali. Ticket counter. So, I'll take his own. That I'll hear. I'm a full loser. Pull him back. Cousin Saba? Funny, I can wrap myself. You could bet that my book. Nah, I don't find a gun, Palin. How can I? I don't know how to do this. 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 I don't Hey, what's your body? Bitupan Duwarah, got it. Can I go? Mozana? Why you pull it? Nini, mama, pony. But hey, I'm a pusky. এখনক কয় অ কুখল কুৱৰ উদ্যান আমি আহি পালহি পুৱাহি হল আৰু উঠনি আপোনাক তো কলুৱে আৰু এসব ফুল নামেই না জানো ফুল বিলাক ইমান ধুনিয়াকে থৈছে এবিলা হৰ লাছিলি খেননা ডাঙৰ উঠে আছে কিন্তু আমি হৈ হৰখন উঠিলু আপোনাক দেখিলে ফুল লাছা হাই কলে আছে আপুনি ধুনিয়া লাগিছে ভাল লাগিছে Zwa Bibi not horn or fool. Kiss
আমার রুইব গাও এফলে হাইয়া রুটি হওয়াগেই নাই চিনি পাইছো মানে দেখিছো দেই এ ভিতৰটো কি জানো চিনি পোৱা নাই চিনি পোৱা মানে আৰু কিবা এটা হয় কেনেকুৱা কে আছে দেখিবা ভাল লাগিছে আৰু এটা কি বকি থাকে জানো এক মাৰি এ ফুল এ ফুল দিবা নাম কি মেৰে কো নেহি মালুম বাকি ব্লাক নাৰ্জী ফুল আছে সেই নাৰ্জী ফুলৰ নামহে জানো আৰু ব্লগাৰ নহয় ইমান ধুনীয়া ফুল এইফালে কেৱল চাৰিওফালে ফুল ফুল মাজত দিব
ফুলৰ মাজত ইকুবা মই ফটো এটা মাৰো ঐ ঐ ফটো খিচা ইয়া পে ফটো ঐ কুত গুকু মই এপলে ফটো এটা মাৰো কম ফুলৰ মাজত বিটপন ফটো মাৰিব লাগে এখনে মেৰা কই নাই মাৰা হে আপুনি এটা বয়স নাই ই আৰাক হৈছে ঐ ৰাক হৈছে আমা এটো মানে তাতে উঠিব লাগিব অকল আমাৰ একোবা বহি আছে পুৰা ৰিলছ বনাই আছে অ ফটো মাৰি আছে বোলে ৰুহি আৰুহি এফালে আমাৰ আন্টি আহিছে দাঙিব অকণো পৰা নাই এফালে ইকোবা পুৰা ঘূৰি আছে এই ঘৰ লাহে লাহে দাং সব এফালে ৰিলচ বনোৱাত ভ্লগ বনোৱাত ব্যস্ত আৰু এফালে বিতপন গৈ আছো ৰবা আমি তেতিয়া একো চোৱা না আমিতো প্ৰথম বিয়া পতা ন অলপ হেৰি কৰিব লাগে অকলে অকলে এতিয়া সেইফালে ছোৱালীজনী নাইতো মোক ইকোবা কাম ৰখি মাৰিলা মোক এটা নিদিলা বোলা কিবা বনাব চাগে নাজানো আৰু খালী সম্পূৰ্ণ খালী এইফালে আছে পথাৰ হাই বিতুপন কলে আহিলা কলে আহিলা আমি কুশল কোঁৱৰ নে কি আছিলে অঁ ঠিকে কুশল কোঁৱৰ উদ্যান মানে চিলড্ৰেন পাৰ্ক সৰু ল'ৰা ছোৱালী কিন্তু আমিও পুৰা একদম আমি সৰু উঠিলো তিনি বছৰ মোৰ বাৰু 5 বছৰ হ'লে আমাৰ ৰোহিয়ে কামত লাগি আছে বৈ ৰোহি বৈ যাওঁগে ঘৰলে বৈ দাদা কতে অৰুহি আপুনি যা বাপেক যে কাহি আছ আমাৰ ৰোহিয়ে ফুল চেঙাত ব্যস্ত অৰুহি গল ৰবা দে মই গলো নাই পাপা নহলে তাৰ কাম নাই পৰিছ যাবা উঠ বল বুটলোতে এটা হেৰি নাই অকল চুবলে দিছে গল অ বেগ কিটা লৈ আনা বিতুপন বেগ কিটা আনিছা আৰু অকমান লবলে দিয়া লে লো লে লো লে লো ৰহি লৈ লৈ গল
Goal! Yay! Go ahead, ball. चलो घर में नहीं खेलती है बॉल इतना है नहीं खेलेगी नहीं लॉक पाले खेलेगी यहाँ पे फ्रेंड है ना ऐसे खेलने चलो रुई आ जाओ अंधेरे हो बहुत आरो अमी जाऊँगे যদি আজি ভিডিও চাই ভাল পালে লাইক কৰিব শেয়ার কৰিব কমেন্ট কৰিব আৰু যদি নতুন কোনোবাই চাই আছে মোৰ ভিডিও বিলাক প্লিজ সাবস্ক্রাইব কৰি থৈ যাব